নমস্কাৰ স্বাগতম জনাইছো আপোনালোক সকলোকে মোৰ নতুন এটা ভিডিঅ'ত। আৰু এতিয়া বাৰিষা ছিজন গম পাইছে আপোনালোকে, যিহেতু আমাৰ গাঁৱৰ সবফালে পানী হৈ আছে, আমাৰ গাঁৱতো পানী হৈ আছে, আমাৰ ঘৰৰ চাৰিওফালে পানী হৈ আছে। আৰু পানী কেনেকুৱা কি হৈ আছে, কেনেকুৱা অৱস্থা হৈ আছে পানীৰ গাঁওখন, ৰাস্তা পদূলিবিলাক, তাকে আপোনালোকক থুলমূলকৈ দেখাম যিমানখিনি পাৰোঁ যি পাৰোঁ। আৰু আমাৰ ঘৰত আছে আজি পানী হৈ আছে, যিহেতু এফালে আইতা বহি আছে আৰু এফালে আপা মা এটি বহি পিনে আলোচনা কৰি আছে, অলপ দুখ কৈ আছে আৰু পানী হৈ আছে যিহেতু। দুখ লাগিছে ন আপা? চবে এতিয়া বহি আছে আৰু, তাকে দেখাইছোঁ আপোনালোকক, চাই থাকক। পানবাৰীখন বাচি যাব, চিন্তা নকৰিবি। আৰু এইফালে দেখিছে নহয় সাগৰৰ লেখীয়া ঢৌ উঠি আছে। এইখন এইটো মানে সাগৰ ঢৌ বা নদী নহয়, এইখন হৈছে আমাৰ গেলাপুখুৰী হৈ যোৱা ঘাইপথ, গেলাপুখুৰী হৈ তিনিচুকীয়ালৈ যোৱা এইটো ঘাইপথ আমাৰ। ইয়াৰ পৰা অলপ আগত আছে বাগজান আৰু নতুনগাঁও সংযোগী দলংখন, আৰু এটা ৰাস্তা আছে বাৰু আমাৰ বুজান হৈ যোনটো যায় সেইটো ৰাস্তা। আৰু এইফালে চাবচোন, এইফালে ঘৰটো চাব, ঘৰটো দেখাইছোঁ, এই ঘৰটো চাবচোন, আধা ভাগ মানে পানীৰ তলত আৰু আধা ভাগ পানীৰ ওপৰত হৈ আছে। হ'ব আহিলে উঠাইছোঁ। আৰু এইফালে দেখিছে নহয় পাণ গছবিলাক, আৰু আমাৰ মায়ে যে অলপ দেৰি আগত ভিডিঅ'টো প্ৰথমখিনিতে যে দুখ কৰি আছিলে পাণ গছবিলাক মৰে নে বাচিব বুলি, এই পাণখিনিৰ কথাই মায়ে চিন্তা কৰি আছিলে। আৰু যিহেতু পাণ গছে বৰ বেছি পানী হেৰি কৰিব নোৱাৰে, ল'ব নোৱাৰে, গুৰিবিলাক ঢিলা থাকে, পাণৰ হিয়াবিলাক ঢিলা থাকে, সেইকাৰণে মানে মৰিব নে বাচিব এতিয়ালৈকে বাৰু ক'ব নোৱাৰি। মানে গুৰিটো যিহেতু পানীত ডুব খাই আছে, সেইকাৰণে মানে মৰিবও পাৰে বাচিবও পাৰে, সেয়া বাৰু ক'ব নোৱাৰে, জানো ক'ব নোৱাৰোঁ বাৰু কি হয়, তাকে পানীটো শুকালেহে গম পোৱা যাব। আৰু পানীটো বৰ বেছি তেনেকৈ বৰ বেছিদিন নাথাকে বাৰু, এদিন থাকিব বা দুদিন থাকিব, তেনেকুৱাতে আকৌ পানী নাইকিয়া হৈ যাব বাৰু। এতিয়া পানীটো শুকালেহে গম পাম পাণ গছবিলাক মৰে নে বাচে। আৰু এইফালে আছিলে ডাংবডি গছ কেইজোপামান আছে, ডাংবডি গছ কেইজোপা তেনেকৈ পানীত ডুব গৈ আছে গুৰিবিলাক। ডাংবডি গছো একেই তেনেকৈ ঢিলা গছেই হয়, হিয়াবিলাক ঢিলাই থাকে, মৰে নে বাচে এতিয়া এইখিনিও পানীত ডুব গৈ আছে গুৰিবিলাক। আৰু পাছফালৰ তুলনাত বাৰু এইডোখৰত পানী বহুতখিনি বহুত কমেই আছে, পাছফালৰ যোনখিনি বাগান আছে আমাৰ সেইখিনিতো গোটেই পানীৰ তলতে আছে বাগান গছবিলাক, এইখিনিত বাৰু বৰ তেনেকৈ নাই। আৰু এইজোপা অমিতা গছজোপা দেখিছে নহয়, এইজোপাটো মৰিবই, মৰাটোতো চিঞৰে আছে, অমিতা গছে বৰ বেছি তেনেকৈ পানী সহ্য কৰিব নোৱাৰে যিহেতু মৰিবই মৰাটো। এইখিনি কেৰেলা হেণ্ডালি এইখন, ইয়াৰ পাছফালে আছে জিকা আছে, আৰু ইয়াত ঘেৰাও এটা আছে, এই ঘেৰাটোৰ ভিতৰত মানে বিজলকীয়া পুলি আছিলে, সেইবিলাকো লেৰেলি গৈছে, আৰু এইখিনিতো মৰিলে মানে মৰিব মানে মৰিলে আৰু নাথাকিবই। কেৰেলাবিলাকো এনেকুৱা দেখিছে নহয় কেনেকুৱা ধৰণৰ হৈ গৈছে, কেৰেলা গছবিলাকো মৰি গৈছে, আৰু জিকা গছখিনি সেই পাছফাললৈ আছিলে, জিকা গছখিনি সেইখিনিও নাথাকিবই। নিজৰ ঘৰত গৰু ছাগলী নাই যিহেতু আনৰ গৰুবিলাকেও অলপ অসুবিধা কৰিছে, গৰু ছাগলীবিলাকে নেখেদিলেও উপায় নাই যিহেতু, কিছুমানেতো চাহপাতকে খাইছে, কিছুমানে শুকান পাতকে খাইছে, নেখালে উপায় নাই যিহেতু, সেইটিও শুকান পাতকে খাবলগীয়া হৈছে, কিছুমানে চাহপাতকে খাইছে, এতিয়া খেদিবতো লাগিবই, বাৰীত অনিষ্ট কৰি দিব নহ'লে, সেইকাৰণে মানে খেদি দিবলগীয়া হৈছে আৰু, নেখেদিলেও একো উপায় নাই, খেদিবতো লাগিবই, নহ'লেতো অনিষ্টও কৰিব, ভালেমান কিছুমান বস্তু নেখাবলগীয়া বস্তুবিলাকো খাই দিব, মানে খেদিয়ে পঠাইছোঁ আৰু। এইখিনি দেখিছে নহয় চাহ গছবিলাক, এইখিনি একেবাৰে পানী মানে অলপ অলপ ওলাই আছে, আৰু ইফাললৈ যোনখিনি আছে ইটো ছাইডলৈ সেইখিনিতো গোটেইখিনি একেবাৰে পানীৰ তলতে সোমাই আছে, গছজোপা দেখিয়ে নাপায়। আৰু ইয়াত এইখিনিত মানে ভালেমানখিনি চাহ গছ আছিলে আমাৰ, এই গোটেই চাহ গছখিনি পানীৰ তলত ডুব গৈ আছে, ইয়াততো চাহ গছ আছে লেখীয়া লগাই নাই, গোটেইখিনি মানে পানীৰ তলতে সোমাই আছে, এতিয়া বাচে নে মৰে এতিয়া পানীটো শুকালেহে গম পোৱা যাব। আজি এটা দিন হ'ল বাৰু, এদিন পানীৰ তলতে আছে, আৰু কাইলৈলৈকে এতিয়া পানীটো শুকাবলৈ আৰম্ভ কৰিছে, কাইলৈলৈকে হয়তো গোটেইখিনি শুকাই যাবও পাৰে।
এতিয়া ঘৰৰ ওচৰৰ দাদা এজনৰ ঘৰলৈ আহিছোঁ। বৌহেঁতে যিহেতু ঘৰৰ ভিতৰত আছে, তেখেতলোকৰ মানে ৰাস্তালৈ ওলাই যাবলৈ অলপ অসুবিধা হৈছে পানীৰ পৰা, সেইকাৰণে বৌহেঁতক নিবলৈ আহিছোঁ। বৌহেঁতে মাতিলে মানে দোকান বজাৰ অকণমান কৰিবলৈ আছে যিহেতু ৰাস্তাফালে যাওঁ বুলি, সেইকাৰণে বৌহেঁতক নিব আহিছোঁ। আৰু এইফালে দেখিছেনে দাদাক, মানে দেখিছোঁ দাদাই মানে চোতালতে মাছ ধৰি আছে। এনেইতো বাৰীৰ আগফালে পাছফালে কিবা খেতি কৰিব পাৰে বুলি জানো, কিন্তু আমাৰ ইয়াত নহয়, আমাৰ ইয়াত বাৰিষা ছিজনত মানে চোতালত মাছো ধৰিব পাৰে। আজি মানে দাদাই নিজৰ চোতালত ধৰি মাছ খাব, চোতালৰ মাছ। আৰু এতিয়া আমি গৈ থাকোঁ, বৌহেঁতক লৈ লওঁগে, পাছফালৰ দিকে যাওঁ, আগফালে যিহেতু জাল মাৰি আছে পাছফালৰ পৰা উঠাই লওঁগৈ। বৌহেঁতক নিবলৈ আহিছিলোঁ, এতিয়া ঘৰকে নি আছো, ৰিহাই ফালে পানী সেই ভিতৰত সোমাই আছিলে যে অলপ মুকলিলে উলিয়াই আনিছোঁ। বাও মাৰি থাকিলে আৰু নাও নাযায়, তাৰ পৰা খোজকে যাব লাগিব। এইবোৰ মানুহ নাৱত উঠিবলৈ ৰখি আছে হেৰি। হে লৈ যাওঁ নেকি? এনেকৈ গৈছে আকৌ টানি টানি গৈছে। অঁ বাম হৈ থাকিব। কিয়া ভিডিঅ' উঠাই দিম এতিয়া বৌ, ফেডেলিজনী হৈ থাক, এনেকৈ ওলাবি, এনেকৈ ওলাবি ন জিষ্ণু।